ওই খাজিন খাজিন এখন অসম কোনে পারে বাধা দিব মুডু চকুতে রখা সপন কোনে পারে মচি দিব আকো সজাগ জনতা তুমি লুয়াই টিপন সুবিধাবাদীর সতে মত নিদিবা মরণ প্ৰাণেৰে কোৱা হৃদয়েৰে কোৱা চিঅদি চিঅদি পৃথিৱীত জয় অসমী জয় অসম জয় অসমী জয় পৰিয়া ডেকা লাচিত বৰফুকন দেশৰ বাবে মই যুঁজি যাম মৰি যাম মোগলৰ হাতৰ পৰা অসমীয়াক ৰক্ষা কৰিবলৈ মই সদায় সাজু আছো জয় আই অসম থেংক ইউ।